পূব যোৰহাটৰ অগ্ৰণী শিক্ষানুষ্ঠান কাকজান চিলড্ৰেন ফাউণ্ডেশ্যনৰ উদ্যোগত শিশু দিৱস উদযাপন। পূব যোৰহাটৰ অগ্ৰণী শিক্ষানুষ্ঠান কাকজান চিলড্ৰেন ফাউণ্ডেশ্যনৰ উদ্যোগত আজি শিশু দিৱস উদযাপন কৰা হয়। বৃক্ষৰোপণৰ পাছতে বন্তি প্ৰজ্বলন আৰু প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰা হয় বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী শ্বহীদুন নাহাৰা ৰহমানে। ইয়াৰ পাছতে শিশু দিৱস উদযাপন সভাখনৰ পৰিচালনা কৰে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি প্ৰফুল্ল হাজৰিকাই। শিশু দিৱসৰ লগত সংগতি ৰাখি আৰম্ভণি গীতেৰে অনুষ্ঠানটি শুভাৰম্ভ হয়। উল্লেখ্য যে কাৰ্যসূচীৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত বক্তৃতা, দলীয় নৃত্য, দিহানাম, কবিতা আবৃত্তি, আধুনিক নৃত্য, ভূপেন্দ্ৰ সংগীত আদি বিভিন্ন মননশীল অনুষ্ঠানে সকলো অভিভাৱক শিক্ষক শিক্ষয়িত্ৰীক আপ্লুত কৰে। টিয়কৰ পৰা বিৰাজ বৰা ৰিপৰ্ট অসম টুডে।